নমস্কাৰ, সুপ্ৰভাত। মই বিজয়া বৰা, গুৱাহাটী চাৰ্ভে বেলতলা। মহীশূৰ অসমীয়া ভাষা সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীৰ প্ৰথম বৰ্ষপূৰ্তিৰ প্ৰাক্ষণত অনুষ্ঠানটোলৈ শুভকামনা জনাই পাঠ কৰিবলৈ লৈছোঁ ছৈয়দ মুকিবুৰ ৰহমান ইয়াছিনৰ এটি কবিতা। কবিতাৰ শিৰোনাম সৰগীয় সুখৰ বাটেৰে। পানীগছৰ সিপাৰে শুকবোৰ ফুলে নেকি কেতিয়াবা আকাশৰ ইপাৰে, সৰগৰ হেঁপাহত আকুল হলে আশাবোৰো উকা হয় অশান্ত হিয়াৰে। ঈৰ্ষাৰ ৰেখাৰে কোনে আঁকি দিয়ে সেউজীয়াৰ বুকুত হালধীয়া সুখ, তুমি হীনতাত নীৰৱ পৰিণীতা, মাথো তোমাকেই হেৰুৱাৰ দুখ, শীতানত সাগৰ শুকোৱাৰ সুখ। ৰামধেনুৰ ৰঙেৰে সৰাপাতৰ ঠিকনাত কোনে উপচাব পাৰে সুখ সফুৰাৰে, যাওঁ বুলি গুচি গলে কুটুমেহে কঢ়িয়াই শোকৰ শুকুলা মন গহনেৰে। বিষাদৰ ৰাগেৰে আৱহ সংগীত শুনা নেকি কেতিয়াবা তুমি সৰগত, তোমাকেই সুঁৱৰি শোকক পিঞ্জৰা কৰি বাজে নিতে এই মৰাতত। ধন্যবাদ।